Hey বন্ধু, welcome to my YouTube channel Shubhati Blogs. আজি মানে বহুত দিনৰ মুৰত আপোনালোকৰ মাজত আৰু আহি গেল। তো আজি মানে আপোনালোকৰ মাজত মই এনেকুৱা এটা মানে ইনফৰমেশন লৈ আইছো না আপোনালোক একদম পাগলা হৈ যাব। ইনফৰমেশন তো ভালে হয়, কিন্তু হলি মানে কি আমি সকলোৱে মানে এটা মানে বহুত ডাঙৰ মানে এটা মূৰ্খামি কৰি আছো, বহুত ডাঙৰ মূৰ্খামি বুলি ক'লো মই আপোনালোকক। কাৰণ কি জানে না, আমাৰ চবৰে ঘৰত মানে নিশ্চয় আকোহান বাইক বা আকোহান সাসিকা আছে, সবৰে ঘৰতে আছে দক সাসিকা বা বাইক। মানে নহয় হয়তো একবাৰ 10% হ'ব। আজিকালি মানে বাইকখন থাকেই, সবৰে ঘৰত থাকে। মানে একদম ৰিক্সাৱালা ঠেলাৱালা কয়, আপোনাৰ টপ লেভেলৰ মানুহ কয় সবৰে ঘৰত বাইক এখন হ'লেও থাকবই থাকাটো। তো বাৰু যি কি নহওক গাড়ী এখন হ'লেও আছে, ঠিক আছে। কিন্তু আমি যে গাড়ীখন মানে সার্ভিসিং দি আছো, আমি কেনে আন টাইমত সার্ভিসিং দি আছো জানেনে? আমি 1 লাখ কিলোমিটাৰ তো হিচাপ কৰোঁ। জি মোৰ গাড়ীখন ধৰি লওক আজি 2000 কিলোমিটাৰ চলি আছে বৰ্তমান। আজি মই মোবাইলটো ডাউন দিলো বা গাড়ীখন আজি মই সার্ভিসিং দিলো, আৰু মই কেতিয়া হিচাপ কৰিম? আৰু মই জুনদিনা মানে মিটাৰত চাম একদম, জুনদিনা 5000 হ'ব সিন্নাখানে মই সার্ভিসিং দিম। তো আমি সপতকে ডাঙৰ মূৰ্খামি কৰি আছো এটু আপোনালোকক আজি মই কৈ দিলো। কাৰণ কিয়া জানে না, কিলোমিটাৰ চাই ফালে কেতিয়াও আপোনালোকে বাইক বেচাচিকা সার্ভিসিং নকৰিব। আৰু যদি কৰি আছে তেতিয়ালে আপোনাৰ বাইকখন বা সাসিকাখনৰ আয়ুসটো কি আছে? হি ফিউজ যাব আৰু বেছি দিন নাই, হি ফিউজ যাব। আপোনালোকে হয়তো ভাবছি বোলে কি পাগলাৰ দৰে কি বকে, কিলোমিটাৰ নাচাই ফালে কি চাই ফালে সার্ভিসিং দিম? কিন্তু এলে একচুয়ালি যদি আপোনালোকে কিলোমিটাৰ চাই ফালে সার্ভিসিং দিছি, আপোনাৰ বাইকখন ৰ আৰু ইয়ামত তলে গেল। চাব আপোনালোকক এতিয়া মই বুজাই দিছো। আপোনাৰ বাইকখন সদায় ফ্ৰী ৰাস্তাত চলি থাকে নেকি? কোৱা আপোনালোকে চলে কারণ আসলে হয়তো আপনি টাউনত যাবই, নয়তো আপনি সিটিত যাবই, যাব না নজে। তো সিটি বা টাউনত যেতিয়া আপোনালোকে গেল জলগলে কি হয় জানে না? এটু ভাবক, ধৰি লওক আপনি এতিয়া জালুকবাৰীৰ বাই 6 মাইলক গলি আইলাক। কোম্পানীনে হয়তো আপনার গাঁৱত ঘৰ, আপনার গুৱাহাটীত আইবেলাগা কাম থাকে। আজিকালি মানুহ তো কাম থাকেই না, সপ্তাহত 2-3 দিন গুৱাহাটীত আইবেলাগা কাম থাকেই সবৰে। বা আপনার নলবাৰীত ঘৰ, বা আপনার জোৰাটত ঘৰ, বা আপনার তিনচুকীয়াত ঘৰ, বা আপনার ধেমাজিত ঘৰ, মানে অসমত যিমান ডিস্ট্রিক্ট আছে আপনার গাঁৱলীয়া অঞ্চলত ঘৰ ঠিকই আছে মানি ললো। কিন্তু আপনি তো টাউনত বজাৰ কৰিব যাবই, 2 দিন বা 3 দিনৰ মুৰে মুৰে হ'লিও যাব, যাব না নজে কওকচোন? গতিকে যোৱাটো সবেই যাব। গেলি কি হয় আপনার যতপতটো লাগি আছে তাতে। কি যতপতটো লাগি আছে জানেনে? আপনি যে টাউন এৰিয়াত গেল বাইকখন লৈ ফেলে, আপনি গাঁৱৰ অঞ্চলত ধৰি লওক গাঁৱৰ পাই আপনি 9 কিলোমিটাৰ পুৰা একদম ফ্ৰী ৰাস্তা। সেই 9 কিলোমিটাৰ কিন্তু আপনার পারফেক্ট মানে কিলোমিটারে দেখেছি। কিন্তু সেই 9 কিলোমিটাৰৰ পাছত যি টাউন এৰিয়াত সোমালাক আপনি মিনিমাম 8-10 কিলোমিটাৰ বা 5-6 কিলোমিটাৰ আপনি কি কৰিব লাগা হল? পুৰা জামত যাব লাগা হল। জামত যাব লাগা হল লগে লগে আপনার টাইমটো চাক কিমান লাগি গেল। সেই যে 8-10 কিলোমিটাৰ পালাক, তাৰ পৰাই আপনার টাইমটো বেছি লাগিলাক না হেবাগে? তেতিয়ালে ভাবক বন্ধু, সেই যে আপনি 5 কিলোমিটাৰ, 6 কিলোমিটাৰ বা 7 কিলোমিটাৰ পুরা জামৰ মাজে মাজে যাব লাগা হল, সেখানিত আপনার টাইম কিমান লাগি যাব? এবাগে আপনি মোটামুটি 5-6 কিলোমিটার পাই গেল কিমানত, খুব বেশি 4 মিনিট বা 5 মিনিটত। কিন্তু সেবাগে আপনার টাইমটো কিমান লাগিল? কিলোমিটার তো কম চাবা গেলি, কিন্তু টাইমটো বেশি লাগিল না নাই? মিনিমাম আপনার সেবাগে সেখানি জাম পার হওঁতে আপোনালোকৰ মেন বজাৰ পক গেলি আপনার প্রায় লাগি গেল সেবাগে আধা ঘন্টা। তো ডেইলি যদি আপোনালোকে হেনকাই আধা ঘন্টা বেছিকে যাই থাকে, আপনার ইঞ্জিনটো কিমান চলিলাক? ইঞ্জিনটোতো আপনার শক শক কৰি ঘুরিয়ে আছে। কিন্তু আমি কি হিসাব কৰি আছো? যে কিলোমিটাৰটো, কিন্তু কিলোমিটাৰটো এবাগে যে চাবা গেল কিলোমিটাৰটোতো কমি গেল। মানে বুঝি পাইছি না কথাটো? মই কি বুঝাবা খুজছো, ধৰি লওক আপনি গুৱাহাটী আইছি, আপনি জালুকবাৰীৰ পাই যদি আপনি ভিতৰত দি যদি 6 মাইল আহে, এতিয়া চাব মালিগাঁওতো ব্রিজ, এবাগে জুৰত তিনিআলিটো ব্রিজ, মানে ডাবল ব্রিজ। তেতিয়ালে এই দুখন ব্রিজ পার হৈ আওতে আপোনালোকৰ টাইম কিমান লাগিব ভাবক? আপনি যদি ফ্ৰী ৰাস্তাত যাই নহয়, আপনি মোটামুটি প্রায় 100 কিলোমিটাৰ গুছি যাব পারব। কিন্তু জালুকবাৰীৰ পৰা 6 মাইলক গেলি কিলোমিটাৰ আপনার কিমান হ'ব? খুব বেছি 15 কিলোমিটাৰ, তাতকৈ বেছি নহয়। কিন্তু আপনার টাইমটো কিমান লাগিল? প্রায় 2 ঘন্টা লাগি গেল বা 1.5 ঘন্টা। 1.5 ঘন্টাৰ কমততো নাপাওঁৱে, কান কাটি দিম মই। যিটো যাম মই গুৱাহাটীত সদায় বাইক চলি আছো, মই নিজে গম পাইছো। তেতিয়ালে আপনার ইঞ্জিনটো তো পুরা সকসকাই ঘুরিয়ে থাকিল, এবাগে পুরা 2 ঘন্টা সময় চলি থাকিল না বাইকখান বেশিকে। কিন্তু আপনি হিসাব করছি কোনটো জিমরে কিলোমিটার তো 15 কিলোমিটার আইলো মাত্র। কিন্তু আপনার এবাগে আপনি নাজনা করে আপনার বাইকখান বা সাসিকাখান প্রায় ১০০ কিলোমিটার চলি গেল। কিন্তু আমি হিসাব কৰি আছো কি বলে ইমান কিলোমিটারত আমি ইঞ্জিন অয়েলটো ডাউন দিম বা আমি ইমান কিলোমিটারত বাইকখান বা চাচিকেখান সার্ভিসিং দিম। গতিকে কথাটো হেনাই আমি মূৰ্খামিটো কৰি আছো তাতেই। গতিকে আপোনালোকে সদায় এইটো কথা মনত ৰাখিব, যদি আপোনাৰ বাইকখান ২০০০ কিলোমিটার চলছি, আপনি ভাবি লওক আপনার বাইকখান ৪০০০ কিলোমিটার চলছি। যদি আপনার চাচিকেখান ১০০০০ কিলোমিটার চলছি, আপনি ভাবি লওক সেখান আল্টিমেটলি ১৪০০০ কিলোমিটার চলছি। ভাবক আপোনালোকে কথাটো হয় না নহয়। তো এইটোই আমি বহুত ডাঙৰ মানে মূৰ্খামি কৰি আছো। গতিকে বন্ধুসকল প্লিজ আপোনালোকৰ বাইকখন যদি ভালদৰে ৰাখিব খুজি, মানে বাইকখন ভালদৰে ৰাখা মানে কি জানে না, মেইনলি আপোনাৰ পইচাটো বাচা। কাৰণ যদি আপোনাৰ মানে হেনকে টাইমে টাইমে আপুনি ইঞ্জিন অয়েলটো চেঞ্জ নকৰে, মোবিল ডাউন নাদে বা সার্ভিসিং নাদে টাইমত, আপোনাৰ কি হ'ব, ব্লকৰ প্ৰব্লেম আহিব, ইঞ্জিনৰ প্ৰব্লেম আহিব, যাই থৈ কি হ'ব, একদম ডাঙৰ বাহ এটা খাব লাগিব। এনেকুৱা বাহ এটা খাব লাগিব না সিদিনা পাগলা হৈ যাব লাগিব, বোলে ৰ মোৰ বাইকখন ইমান কম কিলোমিটাৰত কিয় বয়া হ'ল। কিন্তু বয়া হোৱাৰ কাৰণটো মেইন কি জানে না, মেইন পইণ্টটো হ'ল তাতে। কাৰণ কি আগৰ দিনৰ গাড়ীগিলাখান, এতিয়া আগৰ দিনৰ যোনগিলাখান বাজাজ ভেস্পা আছিল বা এই আপোনাৰ আৰু এখন আছিল এই স্কুটাৰ এনবি বুলি, গতিকে সেইগিলাখান স্কুটাৰ আগৰ দিনত জাম কম আছিল। এই গুৱাহাটীত আপোনাৰ একদম ফাই ফাই দাউৰি থাকিব পাৰি, ৰাজধানী এক্সপ্ৰেছ দাউৰা দি পেলাই, গাড়ীয়ে নাই, দুই একোখন বাছ চলে। কিন্তু আজিকালি ট্ৰেফিক জামটো কিমান হৈছে, আজিকালি গুৱাহাটীত বুলি নহয় গাঁও এৰিয়াতো আপোনালোকৰ নিজৰ নিজৰ দৃষ্টিকোণতে ভাবক, চবতে মাৰাত্মক জাম, মাৰাত্মক জাম যদি আপোনাৰ টাউনৰ মাজত সোমাইছে। তো আজিৰ দিনৰ গাড়ীগিলাখান মানুহে যি কয় যে আগৰ দিনৰ গাড়ীগিলাখান সোনকালে বয়া হোৱা নাছিলে, আজিৰ দিনৰ ইঞ্জিন বয়া, একচুৱেলি ইঞ্জিন বয়া নহয়, আমি সেইটো মূৰ্খামি কৰি আছোঁ, আমি সার্ভিসিং দিয়াত দেৰি কৰি আছোঁ। তো সেইটোৰ কাৰণে আমাৰ গাড়ীখনৰ মানে লাষ্টিংটো কমি আহিছে। তো কথাটো হেনা হেন বন্ধু, ভিডিঅ'টো চাই কেনাই পালাক নিশ্চয় কমেণ্ট কৰক, কমেণ্ট কৰি কিনে মোক জনাওক। আৰু এনেকুৱা টপিকৰ ভিডিঅ' ভাল ভিডিঅ' আপোনালোকৰ মাজত লৈ অহাৰ কাৰণে মই চেষ্টা কৰিম। আৰু যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক এটা কৰি দিয়ক, আৰু লগতে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইবটো কৰি দিয়ক। আৰু ছাবস্ক্ৰাইবটো কৰিয়ে দাউৰি নাচিব, কাষত যি আপোনাৰ এটা ঘণ্টা বাটন আছে, সেই ঘণ্টা বাটনটো একদম লাহেকৈ চুই দিয়ক, যাতে মই দিয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন সকলোতকৈ আগত যাতে আপোনাৰ মোবাইলত ঠাচকৈ আহি যায়, তাৰপিছত চাই থাকিব পাৰিলা। তো আজিলৈ ইমানেই আছিল বন্ধু, নিশ্চয় মই আপোনালোকক ধুনীয়াকৈ বুজাই দিব পাৰিলোঁ কথাখিনি। যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু আপোনাৰ লগ বন্ধুকো এই কথাটো বুজাই দিয়ক। তো আজিলৈ বাই বাই বন্ধু, জয় আই অসম।